নগাঁও জিলাৰ কচুৱাত অনুষ্ঠিত হ'বলগীয়া ইছলাম ধৰ্মাৱলম্বী লোকৰ এক বিশাল ধৰ্মীয় অনুষ্ঠানৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে স্থানীয় লোকসকলে। নগাঁও, হোজাই, উত্তৰ কাছাৰ আৰু কাৰ্বি আংলং জিলাৰ উদ্যোগত অহা 9 জানুৱাৰীৰ পৰা 11 জানুৱাৰীলৈ কচুৱাত অনুষ্ঠিত হ'ব এই ধৰ্মীয় অনুষ্ঠানভাগ। এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিবৰ বাবে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ ইছলাম ধৰ্মৰ লোকসকলে দিনে নিশাই প্ৰচেষ্টা হাতত লৈছে। বিশাল মণ্ডপ নিৰ্মাণকে ধৰি বিভিন্ন কামত দিনে নিশাই প্ৰায় 5,000 লোকে অংশ লৈছে। চাওক কামপুৰৰ সাংবাদিকে প্ৰেৰণ কৰা এক প্ৰতিবেদন। হেণ্ডেল কৰিব নোৱাৰে সেইটো বৰ উগ্ৰভাৱে নলৈ সহজ সৰলভাৱে চল্ভ কৰিবলৈ আপোনালোকে ট্ৰাই কৰিব বুলি মই আশা কৰোঁ। এবছৰ 10 মাহত আমি বহুতখিনি পৰ্ব উপভোগ কৰিছোঁ। তো আৰু কচুৱা অঞ্চলততো আমাৰ অজি ডাঙৰীয়া আছে, আমি জানো যিকোনো কিবা সৰু সুৰা কিবা প্ৰব্লেম হ'লেও ৰাইজে আগবাঢ়ি আহে। আমাৰ ইয়াতে আছে তাপস দেৱনাথ আছে আৰু তেখেতৰ লগত 2 এজন মানুহ এনিটাইম থাকে। কিবা প্ৰব্লেম হ'লে ৰাতি আমি আগতেও DSP বাইদেউ থাকোঁতেও আমি ৰাতি 12টা 1টাতো আহিছোঁ। এই পেণ্ডেলত থাকিব কোন কামপুৰত থাকিব কোন কোঠাৰী তেনেকুৱা গ্ৰুপ গ্ৰুপ কৰি আৰু অলপ বেছি দি দিলে ভাল হয়। তেখেতে কৈছে দায়িত্বশীল ল'ৰা বা তেনেকুৱা বয়স্ক মানুহক দিয়া হ'ব ভলেণ্টিয়াৰবিলাক। চ' সেই লিষ্টখনো পুলিচ বা প্ৰশাসনক দি থ'লে ভাল হয়। আৰু আমাৰ DSP হেডকোৱাৰ্টাৰ ডাঙৰীয়াই কৈ গৈছে যে আমি ভলেণ্টিয়াৰ ওপৰতে বা পুলিচ বা প্ৰশাসনৰ ওপৰতে নিৰ্ভৰ কৰি ইমান নিৰাপত্তা নিজৰ শৃংখলাবদ্ধ হৈ থাকিবলৈ নিজে এটা ৰণ ল'ব লাগিব, তেতিয়াহে এনেকুৱা বিশাল এটা সমাৰোহ আমি উপভোগ কৰিব পাৰিম। যে এনেকুৱা এটা ক্ষেত্ৰত আমি কি কৰিব লাগে, চ' যদি আপোনালোকে আপোনালোকে যদি আমাক প্ৰশাসনক দায়িত্ব দিছে যে আপোনালোকে এইখিনি কথাও মানিব লাগিব যে আমাৰ কনষ্টেবলজনৰ কথাও আপোনালোকে মানিব লাগিব, কাৰণ তেওঁ আমাৰ ভাগেই হয়। নিৰাপত্তাৰ কাৰণে আমি নিজৰ আমাৰ প্লেনটো বনাম, আমাৰ ইণ্টেলিজেঞ্চো লাগি থাকিব, কাৰণ কেতিয়াবা এনেকুৱা হয়। মই এইটোৱে ক'ব বিচাৰিছোঁ, আজি আমাৰ এই এষ্টেমাৰ জৰিয়তে গোটেই অসমত মানে এটা এনেকুৱা মনোভাৱ পেলাব বিচাৰিছে যে এইটো এটা সাম্প্ৰদায়িক ইছ্যু দিব বিচাৰিছে, এইটো মুছলমানসকলৰ বা তেনেকুৱা এটা একপক্ষীয় এক ধৰ্মৰ মানুহৰ এইটো এটা অনুষ্ঠান, তেনেকুৱা নহয়। এইটো শংকৰাজনৰ দেশ, ইয়াত কামৰ পৰা আৰম্ভ কৰি হেৰিয়ালৈকে এই মানে সহযোগ কৰালৈকে গোটেই বিভিন্ন ধৰ্মাৱলম্বীৰ লোকে আমাৰ লগত সহযোগ কৰিছে। ইয়াত স্থানীয় আমাৰ কচুৱা বজাৰৰ এই সম্প্ৰদায় বঙালী সম্প্ৰদায়ৰ মানুহ আছে, তেওঁলোকেও আমাৰ লগত ইয়াত আহি কাম কৰিছে, শ্ৰমদান কৰিছে। গতিকে এইটো আকৌ এবাৰ প্ৰমাণ কৰি দিব বিচাৰে যে এইটো শংকৰাজনৰ দেশ, ইয়াত আমাৰ বিভিন্ন জনগোষ্ঠীৰ মিলনভূমি হয়, ইয়াত তেনেকুৱা কোনো সাম্প্ৰদায়িক ইছ্যু বা মন্তব্য আমাৰ ইয়াত নাই। কিন্তু বিশেষ কিছু শ্ৰেণীৰ মানুহে এই কথাটো প্ৰভাৱ পেলাব বিচাৰিছে যে এইটো মানে এটা এক ধৰ্মীয় মানুহৰ এটা অনুষ্ঠান, ইয়াত এইটো মানে তেওঁলোকে এটা ইছ্যু দিব বিচাৰিছে। ইয়াত আমাৰ ইছলাম ধৰ্মীয় যিমান মানে ধৰ্মীয় কথা আছে ইয়াত এই আলোচনা হ'ব। আমাৰ যিসকল বুজুৰ্গানে দিন আছে, আলিম ওলামাসকল আছে, তেওঁলোক দিল্লী হুদুৰ দিল্লীৰ পৰা আহিব, আহি আমি কেনেকৈ আল্লাহৰ হুকুম মানি চলিব পাৰোঁ, আমি কেনেকৈ মানে আমাৰ ধৰ্মৰ নীতি নিয়মখিনি মানি চলিব পাৰোঁ, এই বিষয়ে আলোচনা কৰিব। আৰু সেইখিনি আমি 9, 10, 11 তাৰিখ আমি 3 দিন মনোযোগেৰে ইয়াত থাকিম আৰু শুনি পেলাই এইখিনি মানিবলৈ আমি চেষ্টা কৰিম। আৰু এই শুনাৰ ক্ষেত্ৰত আমাৰ স্থানীয় বা আমাৰ ওচৰে পাঁজৰে যি বিভিন্ন ধৰ্মৰ হিন্দু, মুছলিম, শিখ, খ্ৰীষ্টান, জৈন যিমান মানুহ আছে তেওঁলোকেও ইয়াতে সহযোগ কৰি আছে আৰু তেওঁলোকেও এইখিনি শুনিব। ইয়াত আমাৰ ফালৰ পৰা কোনো বাধা নাই বা তেনেকুৱা কোনো বিশৃংখলাৰ সৃষ্টি নহয়, এইটো আমাৰ এটা সম্পূৰ্ণ বিশ্বাস আছে। ইয়াত তেনেকুৱা কোনো পৰিৱেশ নহয়, গতিকে এইটো শংকৰাজনৰ দেশ বুলি আমি ভাবোঁ আৰু আমি মানি আছোঁ। আমি অসমীয়া হিচাপে এইটো আমাৰ এটা দাবী, আমি অসমীয়া, আমাৰ ইয়াত কোনো বিভেদ ভাৱ নাই।